Hello friends, apalagi kalau kita punya barang motion ini lo suka atau enggak nesu, apa kalau apalagi kalau beli kekhilafan sih mau bal, atau apalagi kalau kita mau beli pernah juga puja kubesar zonalo, kalau beli kekhilafan takok takik kamu na kalu, atau itu aja sih dosa, mau hati per roti khair meli azuri kalu, jadi itu kami hati per roti khau, atau itu aja baki kam bon kori meli mau azuri kalu, atau itu aja bahat pun amuke, jadi itu aja bahat khau koman khunkal. Saya bata bang bisa tapi bahat kau ini, ya papi aku nkalnya mau nabu beli ibu, bahat tuh, atau dindo kikono kina koro apa nana kok dekhai jam, atau ziman baru dekha boleh sesta kirim, sih itu mau pertama blog hobo, agote mau kuno dana blog nai dia, ya papi, atau apa nana ke video tuh continue saya teki bo, skip nuko aku sabo, atau dia mau jam bahat bana mungge, atau allah kumai pasat aku apa nana kok blog pam, saya teki bo video tuh. Kali aku kasih mau panai boleh gak sih? Ya panai mau sop sih, tapi mau tapi terus juga tuh kuli long mana? Asli itu pertama nasi deh loh. Panen biar hobo pak, biar le komen tuh apa nanti zona ho? Halo zona bo, biar halo zona bo. Karena apa nopo nih kabel sesuatu lagi? Si paling sih si naik sih itu nggak tahu. Ya. মই কেতামান ভুত জলিকা বা পিন জলিকা লৈছিলোঁ এখিনি মই ভালৰে ধুই ৰোডত শুকুৱাই এনেকৈ টুকুৰা টুকুৰকৈ কাটি লৈছিলোঁ ইয়া সব মই জলিকাখিনি কাটি হৈ গ'ল ইয়া সব সব দেখিছেনে দেখা দিছে ইয়া সব ইয়া দেখিছে মই এখিনি কাটি হৈ গ'ল এতিয়া মই অলপ সময় মানে অলপ সময় ৰোডত দিলোঁ এঘণ্টামান সময় দিম যেহেতু আজি ৰোডটো টান সেইবাবে মই ভাবিছোঁ এইখিনি মই এঘণ্টামান সময় ৰোডত দিলোঁ তাৰপিছত মই আপোনালোকক আকৌ লগ পাই আছোঁ এতিয়া মোৰ দালি ভাত আৰু ভাজি হৈ গৈছে মানে আৰু এতিয়া অলপমান মানে ভাবিছোঁ চাটনি অলপ বনাম বুলি চাটনি মানে মই অলপ পুদিনা পুদিনা আছিলে পুদিনা পাত আছিলে সেইখিনিয়ে ভাবিছোঁ মই অকণমান চাটনি বনাম আহকচোন চাওঁ কি কেনেধৰণে মই বনাওঁ চাটনিখন সকলোৱে জানেই বনাব হ'লেও দেখাইছোঁ এতিয়া মই ইয়াতে দিছোঁ অলপমান পুদিনা আছিলে সেইখিনি মই ভালদৰে এইখিনি ধুই লৈছোঁ আৰু লৈছোঁ কেইফুটামান মই নহৰু চাৰি পাঁচ ফুটামান মই নহৰু লৈছোঁ চাগৈ এতিয়া মই দিম ইয়াতে দিম থেকেৰা দুটুকুৰা থেকেৰা দিম থেকেৰাখিনি মই অকণমান গৰম পানীত তিয়াই ৰাখিছিলোঁ গেছত দুটুকুৰা থেকেৰা দিছোঁ থেকেৰা দিলে টেষ্টটো ভাল আহে আৰু অলপমান মই চেনি দিছোঁ যিহেতু থেকেৰা দিছোঁ সেইবাবে অকণমান মিঠা মিঠা ভাৱ এটা হ'ব বাবে চেনি দিছোঁ আৰু নিজৰ জোখমতে দি দিছোঁ অকণমান নিমখ গেছত আপোনালোকে নিজৰ জোখমতে দি ল'ব
আৰু দিছো এটুকুৰা ভূত জলিকা কিছমানে ভূত জলিকাটো বিন জলিকা বুলিও কয় এ আছো এটুকুৰা দি দিছো যেহেতু জলা আছে জলিকাটোত সেইবাবে মই এটুকুৰা দি দিছো এতিয়া মই এখিনি ভালদৰে মিক্সিত পিছি লম এ আছো এতিয়া মই হৈ গল ৰেডি এমো চাটনিখিনি ৰেডি হৈ গল দিছেনে অলপমান আছিল পুদিনা পাত সেইবাবে আম বনাই ললো ভাত পানী খাই আজৰি হলো সেইখিনি আপোনাকক দেখাবলৈ নহলে যিহেতু হাজবেণ্ডো আছে তেওঁ অকণমান মেৰাত ওলাবলৈ অকণমান বেয়া পালে সেইবাবে নেদেখালোঁ আৰু আকৌ মই এতিয়া পৰা ষ্টাৰ্ট কৰিছোঁ এতিয়া বাজিছে এতিয়া 1:30 বাজিলে সেইবাবে আৰু এইটো হৈছে আমাৰ ল'ৰা তুমি হাই দি দিয়া আকৌ হাই হাই ফ্ৰেণ্ডছ তোমাৰ নামটো কোৱা আকৌ কি My name is Anupal Bodoloi. Itu sama lora. Hi mau apa nana dekhai disu. Hi koy asse. Muku dekhoy di ba. Hi babe dekhai dilu. Aduh. Kita ba olah po. Maze maze. Mana itu? Itya hi kini dia bohi asse. Tapi hi apa nman kubo. Apa nman risi lobo. Hi babe habis apa nana koko dekhai juta. Hi kini dia bohi asse. Kiba koba nih dumi. Ti koba. মাক ভিডিওটো চাব আকৌ লাইকো কৰি দিব হয়নি মোৰ ভিডিওটো চাবলৈ কৈছে আৰু লাইক কৰি দিবলৈ কৈছে তাৰ কাৰণে এটা লাইক দিব আপোনালোকে এতিয়া মই তাক অকণমান অলপ সময় কোৱাই লওঁ তাৰপিছত আকৌ আপোনাকো মই দেখাই থাকিম কি কৰোঁ কি নকৰোঁ এতিয়া লৈ আহিছোঁ অলপ দেৰি পাছত আকৌ আপোনাকো দেখাম মই কি কৰোঁ চাই থাকিব মোৰ ভিডিঅ'টো এতিয়া মই ওলাইছোঁ পূজা চাবলৈ আপোনালোকে বাৰু চাইছেনে পূজা পটককৈ যাবলগীয়া হ'ল সেইবাবে ওলালোঁ ল'ৰাই যাওঁ যাওঁ কৈ আছে যোৰহাটতে চাম আৰু আপোনালোককো দেখাই থাকিম কি কৰোঁ কি নকৰোঁ অথনি ভিডিঅ' কৰা আৰু নহ'লে ল'ৰালৈকে ভাতকেইটা বনাই ল'লোঁ সেইবাবে এতিয়া যাওঁ পূজালৈ আৰু আহি ভাত পানী বনাবলৈ মন নাযাব সেইবাবে বনাই মেলি মই ৰেডি হ'লোঁ এতিয়া ওলাইছোঁ এয়া যাওঁ এতিয়া পূজালৈ আপোনাকো চাগে চাব পূজা চাই থাকিব ভিডিঅ'টো এয়া আমি পূজাত আহি পালোহি এয়া চব পিছত হাজবেণ্ডে অকণমান ভিডিঅ' কৰি আছে আমি আগে আগে ল'ৰা আৰু মই গৈ আছোঁ এয়া চব অলপ অলপ দেখাবলৈ চেষ্টা কৰিলে তেওঁ সেইবাবে মই আপোনাকক দেখাইছোঁ বেছি মানুহ নাই যিহেতু সপ্তমীৰ দিনা আমি গৈছিলোঁ আৰু অষ্টমীৰ দিনা হয়তো মানুহ ভিৰ হ'ব এয়া চব মানুহ কম হয় এয়া আমাৰ ল'ৰা আৰু মই আহি আছোঁ দেখিছেনে আৰু লগত আমাৰ ভাইটি আছে পিছত এয়া ভাইটিও আহিছে এয়া অলপ অলপ দেখাবলৈ চেষ্টা কৰিলোঁ আপোনালোকক এইখিনি হৈছে ল'ৰা ছোৱালী সৰু সৰু খেলা বস্তু ৰাস্তাৰ কাষতে আছিল এতিয়া ল'ৰাক কিবা কিনি দিব লাগে সেইবাবে ৰখিছোঁ আৰু এয়া হৈছে আমি অলপ সময় ৰখিলোহি গোৱালিতে যিহেতু ভণ্টিহঁত আহি আছে এয়া আমাৰ ভাইটি আছে ওচৰতে আৰু মোৰ ল'ৰা আমি অকণমান এইখিনিতে ৰখি দিলোঁ চাওকচোন অকণমান দেখাবলৈ আপোনালোকক চেষ্টা কৰোঁ সি কি কি কিনিলে আপোনালোকক দেখাইছে গাড়ী এখন কিনিছে তাকে আপোনালোকক দেখাইছে অলপ দেৰি পাছতে ভণ্টিহঁত আহিব ভণ্টিহঁতক লগ পাম আমাৰ ভণ্টি হয় এইফালে ল'ৰা আমি একেলগে পূজা চাই আহি আছোঁ আৰু সকলোকে শাৰদীয় দুৰ্গোৎসৱৰ বহুত বহুত শুভেচ্ছা জনাইছোঁ আৰু এয়া হৈছে আগে আগে ভণ্টি যোৱা আৰু মোৰ হাজবেণ্ড এয়া আমি পূজা চাইছোঁ এয়া হৈছে লাচিত বজাৰৰ পূজা মানে চক বজাৰৰ মুখে মুখে লাচিত বজাৰৰ পূজা মণ্ডপ ইয়াতে আমি অলপ সময় ৰ'লোঁ দেখোন ইমান ধুনীয়াকৈ সজাইছে ইয়াতে আমি ল'ৰা আৰু মই গৈছোঁ
সেৱা জনাবলৈ এতিয়া আমি আহিছো জেপিয়ার পূজা মণ্ডপলৈ এসক কিমান ধুনিয়া লাগিলে মই হেবাবে অকণমান ভিডিও কৰি ৰাখিলো এসক আমি গৈ আছো এসক কিমান ধুনিয়া কৰি সজাইছে দেখিছেনে এজো হাতৰ জেপিয়ার পূজা মণ্ডপ আমি ভিতৰলৈ অকণমান সোমাই আহিছো এতিয়া আমাৰ ভণ্টিহঁত আৰু মোৰ ভাইটি হাজবেণ্ড মোৰ ল'ৰা আৰু ভণ্টি জোঁৱায়ো আছে ইয়াতে আমি একেলগে আহিছিলোঁ আহি আমি ইয়াতে অলপমান ভিডিঅ' কৰি ৰাখিলোঁ চাওক ইমান ধুনীয়া লাগিছে চাওকচোন আৰু ইমান ধুনীয়াকৈ সজাইছে সঁচাকৈ ভাল লাগে মনটো সেইবাবে অকণমান ভিডিঅ' বনাই আনিলোঁ ইয়াত এতিয়া পূজা চাই ঘৰমুখী হ'লোঁ আৰু এতিয়া অলপ জেলেপি লৈ লৈছোঁ যিহেতু পূজা চাবলৈ আহিছিলোঁ জেলেপি নোলোৱাকৈ কেনেকৈনো যাওঁ নহয় জানো পূজা বুলি ক'লে জেলেপিৰ মেইন হয়নে বাৰু জেলেপি খাই ভালো লাগে আৰু পূজাৰ সময়ত আৰু ভাল লাগে জেলেপিটো নেখোৱাকৈও ভাল নালাগে সেইবাবে অলপমান ল'লোঁ ভণ্টি আৰু হাতেও ল'লে আৰু আমিও ল'লোঁ পূজাৰ পৰা আহি চাৰে দহটামান বজাত পালোহি ঘৰ আহি এতিয়া আমি হাত মুখ ধুই মেলি ভাত পানী খাই মেলি আজৰি হলো এতিয়া বাজিছে 11:15 হল বহুত ৰাতি হল আৰু পূজালৈ গ'লোঁ অকণ অকণ দৃশ্য অকণ অকণ ক্লিপ আনিলোঁ ইমান বহুতখিনি দেখাব নোৱাৰি পৰা যিহেতু ল'ৰাও আছে লগত আৰু ভণ্টিহঁতো আহিল তাহাঁতকো আজি লগ পালোঁ ভাল লাগে আৰু ইমানতে ভাবিছোঁ ব্লগটো সামৰণি মাৰোঁ যিহেতু বহুত ৰাতি হ'ল এতিয়া শুবও হ'ল আৰু বেছি দীঘলীয়া নকওঁ ব্লগটো চায়ো আমনি পাব আপোনালোকে বেছি দীঘলীয়া কৰিলে নহয় জানো সেইবাবে ভাবিলোঁ ইমানতে সামৰণি মাৰোঁ ব্লগটো এতিয়া যদি আজি মোৰ ভিডিঅ'টো চাই ভাল পাইছে তেন্তে প্লিজ লাইক এটা কৰিব কমেণ্ট কৰি জনাব আপোনালোকক কেনেকুৱা লাগিল কমেণ্ট কৰিবলৈ একেবাৰেই নাপাহৰিব কমেণ্ট কৰিবই কাৰণ কমেণ্টত লিখিব মোৰ ব্লগটো আজি কেনেকুৱা লাগিল আপোনালোকৰ প্ৰথম ব্লগ বনাইছোঁ যিমান পাৰোঁ মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ দিনটো কি কৰোঁ কি নকৰোঁ আৰু এটা কথা ভোট জলকীয়াখিনি মই আজি নোৱাৰিলোঁ আচাৰ বনাব দেখাইছিলোঁ অথনি আপোনালোকক আজি যিহেতু পটককৈ যাবলগীয়া হ'ল পূজালৈ সেইবাবে দেখুওৱা নহ'লে আৰু এতিয়ালৈ আহিছোঁ গুড নাইট সকলো ভালে কুশলে থাকক আকৌ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ পুনৰ আহিম বাই বাই আৰু পূজা বুলি কেইখনমান ফটো মাৰিছিলোঁ সেইবাবে ইয়াতে সাঁচি ৰাখিলোঁ এসক আমি গোটেইখিনিয়ে ফটো মাৰিছিলোঁ একপি একপি এনেকৈ ইউটিউবতে সাঁচি ৰাখিলোঁ সেইবাবে ইয়াতে মই ৰাখি থ'লোঁ এয়া হৈছে ভাইটি আৰু মই আৰু এয়া হৈছে মোৰ অকণমানিটো এয়াই আছিল ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।